আজি আমি অসম ইয়াৰবুকত থকা কেইটামান মাল্টিপুল চইচ কুৱেশ্যন লৈ আহিছোঁ, যিকেইটাৰ আসাম পুলিচৰ নিযুক্তি পৰীক্ষাৰ বাবে অতি প্ৰয়োজনীয়। গতিকে এই এম চি কিউখিনি এনেধৰণৰ: অসমৰ কোনখন জিলা সৰ্বপ্ৰথম ধপাত নিষিদ্ধ হিচাপে ঘোষণা কৰা হৈছিল? ইয়াৰ যদি চাওঁ, শুদ্ধ উত্তৰটো হ'ব গ, যোৰহাট। ইয়াৰ বিষয়ে যদি চাওঁ, যোৰহাটক অসমৰ প্ৰথম ধপাত নিষিদ্ধ জিলা হিচাপে ঘোষণা কৰি ৰাষ্ট্ৰীয় ধপাত নিয়ন্ত্ৰণ আঁচনিৰ অধীনত 2014 চনৰ 10 জানুৱাৰীত দেশৰ আদৰ্শ জিলাৰূপে প্ৰদৰ্শন কৰা হৈছিল। যোৰহাটৰ প্ৰায় 90% কাৰ্যালয় বৰ্তমান ধপাতমুক্ত আৰু জিলাখন চিগাৰেট আৰু ধপাতজাতীয় সামগ্ৰী আইন 2003-4 নং দফাৰ কাৰ্যকৰী কৰা হৈছে, যিয়ে নেকি ৰাজযোৰহাটত ধূমপান নিষিদ্ধকৰণ কৰা হৈছে। অসমৰ ডিগবৈ তৈলক্ষেত্ৰ কোন চনত আৱিষ্কৃত হৈছিল? ইয়াৰ 4টা অপশ্যন দিয়া আছে। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল গ, 1899 চনত। ইয়াৰ বিষয়ে যদি চাওঁ, অসম হৈছে দেশৰ প্ৰথম ৰাজ্য য'ত 1899 চনত ডিগবৈত খাৰ তেলৰ সন্ধান পোৱা গৈছিল। অতি জৰুৰী প্ৰশ্ন উত্তৰ হয় এইটো। লগতে 1938 চনত নাহৰকটীয়া হকিজান অঞ্চলৰ দিহিং পাটকাইটো তেল আৱিষ্কৃত হয়। লগতে আৰু কিছুমানৰ ঠাইত কোন চনত পোৱা গৈছিল তাৰ বিষয়ে সন্নিৱিষ্ট কৰা হৈছে। এইখিনিও আপোনালোকে মনত ৰাখিব। ইয়াৰ চনবোৰ পৰীক্ষাত মাজে সময়ে অহা দেখা যায়। এবাৰ তৃতীয় প্ৰশ্নটো হৈছে, অসম চৰকাৰে গঠন কৰা বিশেষ মহিলা কামাণ্ড বাহিনী হৈছে বীৰাংগনা, নিৰ্ভয়া, ষ্টিবল, নাৰীবল। ইয়াৰে শুদ্ধ উত্তৰটো হৈছে ক, বীৰাংগনা। ইয়াৰ বিষয়ে যে আমি বিশেষভাৱে যদি চাব বিচাৰোঁ, নাৰীজনিত অপৰাধ ৰোধৰ বাবে অসমৰ মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে 2012 চনৰ 9 নৱেম্বৰত গুৱাহাটীৰ বিশেষ মহিলা কামাণ্ড বাহিনী বীৰাংগনা গঠনৰ বিষয়ে আনুষ্ঠানিকভাৱে ঘোষণা কৰে। আৰু এই বীৰাংগনা বাহিনী মাৰ্কিন মেৰিনৰ কামাণ্ডৰ দৰে ছাইলেণ্ট ডিলৰ উপৰিও সমৰ কলা, মটৰচাইকেল চালনা, ঘোঁৰাৰ দৌৰ আৰু ধাতব অস্ত্ৰ চালনাৰ প্ৰশিক্ষণপ্ৰাপ্ত হয়। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, ধুদৰ আলি কোনে নিৰ্মাণ কৰাইছিল? গৰ্দসিংহ, ৰুদ্ৰসিংহ, শিৱসিংহ, পুৰন্দসিংহ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল গৰ্দসিংহ সিংহই। ইয়াৰ বিষয়ে যদি চাওঁ, অসমৰ বিখ্যাত পথ ধুদৰ আলি আহোম স্বৰ্গদেউ গৰ্দসিংহ সিংহই নিৰ্মাণ কৰাইছিল আৰু 1687 চনত ধুদৰ আলিয়ে গোলাঘাটৰ দক্ষিণ পূব কমাৰগাঁৱৰ পৰা নামৰূপৰ সমীপৰ জয়পুৰক স্পৰ্শ কৰিছে আৰু এই পথৰ দৈৰ্ঘ্য হ'ল 185 কিলোমিটাৰ বা 115 মাইল বুলি ক'ব পাৰি। আৰু ৰজাঘৰীয়া দায়িত্বৰ পৰা হাত সাৰিবলৈ ধুদৰ ভাও ধৰা লোকসকলক বলপূৰ্বক ৰজাই এই কামত নিয়োগ কৰাইছিল, যাৰ বাবে এই পথটোৰ নাম দিয়া হয় ধুদৰ আলি। এইখিনি বিশেষভাৱে জনাটো প্ৰয়োজনীয়, আপোনালোকে তাৰ স্ক্ৰীনশ্বটবোৰ ৰাখিব পাৰিব। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, কোন চনত অসমত বনৰীয়া চাহ গছ আৱিষ্কৃত হৈছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ল 1823 চনত। ইয়াৰ বিষয়ে যদি চাওঁ, ইংৰাজ সামৰিক বিষয়া ৰবাৰ্ট বুচক 1823 চনত অসমত চাহ গছৰ আৱিষ্কাৰক বুলি স্বীকৃতি দিয়া হৈছে। তেওঁ চিংফুসকলৰ সিজোৱা চাহপান প্ৰত্যক্ষ কৰি চাহ গছৰ বিষয়ে প্ৰচাৰ কৰিছিল। সেই পানীয় স্থানীয়ভাৱে ফানাব বা ফিনাব নামেৰে জনাজাত আছিল। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, ভাৰতৰ প্ৰথম অসমীয়া ৰাষ্ট্ৰপতি কোন আছিল? ইয়াৰ যদি চাওঁ, ভি গিৰি, ফখৰুদ্দিন আলী আহমেদ, জাকিৰ হুছেইন, জ্ঞানী জাইলহি। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ফখৰুদ্দিন আলী আহমেদ। ফখৰুদ্দিন আলী আহমেদ 1974 চনৰ 24 আগষ্টৰ পৰা 1977 চনৰ 11 ফেব্ৰুৱাৰীলৈ ভাৰতৰ ৰাষ্ট্ৰপতি হিচাপে কাৰ্যনিৰ্বাহ চলাইছিল। গুৱাহাটী চাহ নিলাম কেন্দ্ৰ কোন চনত স্থাপিত হৈছিল? ইয়াৰ শুদ্ধ উত্তৰটো হৈছে 1970 চনত। ইয়াৰ বিষয়ে যদি আমি চাওঁ, তেন্তে অসমৰ লগতে সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলত উৎপাদিত চাহৰ উন্নতি বাণিজ্যিকৰণৰ বাবে 1970 চনত গুৱাহাটী চাহ নিলাম কেন্দ্ৰ স্থাপন কৰা হয় আৰু ই হৈছে পৃথিৱীৰ দ্বিতীয় বৃহত্তম CTC চাহ নিলাম কেন্দ্ৰ হিচাপে। আৰু বৰ্তমান এই কেন্দ্ৰই বছৰি 150 নিযুত চাহ নিলাম কৰে, যাৰ বজাৰ মূল্য 500
পঞ্চাছ কোটি টকা হয়। এবার পিছৰ প্ৰশ্নটো হ'ল, অসমৰ ৰাজধানী শিৱসাগৰ ৰংপুৰ পৰা যোৰহাটলৈ কেতিয়া স্থানান্তৰণ কৰা হৈছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ল 1794 চনত, আৰু 1794 চনত আহোম স্বৰ্গদেউ গৰীনাথ সিংহই শিৱসাগৰ ৰংপুৰ পৰা যোৰহাটলৈ ৰাজধানী স্থানান্তৰণ কৰিছিল। প্ৰশ্ন নম্বৰ ন, ইংৰাজৰ বিৰুদ্ধে যুঁজ দিয়া প্ৰথমজন অসমীয়া কোন আছিল? ইয়াৰ শুদ্ধ উত্তৰ যদি চাওঁ, কমধৰ কোঁৱৰ, আৰু এওঁ ইংৰাজৰ বিৰুদ্ধে প্ৰথম উল্লেখনীয় বিদ্ৰোহ গোমধৰ কোঁৱৰে 1828 চনত আৰম্ভ কৰিছিল। অৱশ্যে এই বিদ্ৰোহ বিফল হ'ল আৰু গোমধৰ কোঁৱৰক 7 বছৰ কাৰাদণ্ড বিহা হৈছিল। কুৱেশ্চন নম্বৰ 10, অসম কেতিয়া ইংৰাজৰ অধীন হয়? ইয়াৰ শুদ্ধ উত্তৰটো হ'ল 1826 চনত। আমি সকলোৱে জানো 1826 চনৰ 24 ফেব্ৰুৱাৰীত ম্যানমাৰৰ য়ানদবৰ ইংৰাজ আৰু ম্যানমাৰৰ মানৰজাৰ মাজত চুক্তি স্বাক্ষৰ হৈছিল। ইয়াক য়ানদব সন্ধি নামেৰে জনা যায়, আৰু এই সন্ধিৰ ফলত অসম ইংৰাজৰ অধীন হয় আৰু 600 বছৰীয়া গৌৰৱময় আহোমৰ শাসনৰ জৱনিকা পৰে। তো অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন, ইয়াতে আমি য়ানদব সন্ধি কেতিয়া হৈছিল সেইটো পাওঁ, লগতে ইয়াৰ তাৰিখটো অতি জৰুৰী, 1826 চনৰ 24 ফেব্ৰুৱাৰীত। ইয়াৰ পিছৰ প্ৰশ্নটো হ'ল, 1937 চনৰ ঘূৰণীয়া মেজমেলত অসমৰ প্ৰতিনিধি কোন আছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ল চন্দ্ৰধৰ বৰুৱা। ইয়াৰ বিষয়ে যদি চাওঁ, বিশিষ্ট স্বাধীনতা সংগ্ৰামী চন্দ্ৰধৰ বৰুৱাই 1937 চনৰ ঘূৰণীয়া মেজমেলত অসমক প্ৰতিনিধিত্ব কৰিছিল, আৰু এই মেজমেল অনুষ্ঠিত হৈছিল ভাৰতৰ স্বাধীনতাৰ প্ৰসংগত। হ'ল, চুতীয়া ৰাজ্যৰ অন্তিম ৰজা কোন আছিল? চুতীয়া ৰাজ্যৰ অন্তিম ৰজা যদি চাওঁ, নীতিপাল, বীৰপাল, ৰতনপাল, বিষ্ণুপাল। ইয়াৰ শুদ্ধ উত্তৰটো হ'ল ক, নীতিপাল। নীতিপালৰ বিষয়ে চাওঁ, অষ্টমজন চুতীয়া ৰজাৰ ধি নাৰায়ণ বা ধৰ্মৰাজৰ এটি পুত্ৰ সাধক নাৰায়ণ আৰু কন্যা সাধনী, আৰু বৃদ্ধাৱস্থাত তেওঁ জোঁৱাই নিতাই বা নীতিপালক ৰাজ্য গতাই দিয়ে, আৰু পৰৱৰ্তী সময়ত নীতিপালৰ দুৰ্বল শাসন ফলত আহোম ৰজা চুহুংমুং বা দিহিঙীয়া ৰজাই চুতীয়া ৰাজ্য দখল কৰে আৰু চুতীয়া ৰাজ্য আহোমৰ অধীন হয়, আৰু সাধনী আৰু নীতিপালে আত্মহত্যা কৰে। অতি জৰুৰী হয়, ইয়াতে আমাৰ দিহিঙীয়া আহোমৰ দিহিঙীয়া ৰজা বুলি কোনজনক কোৱা হয়, চুহুংমুং, এইটো অতি জৰুৰী প্ৰশ্ন। এবাৰ পিছৰ প্ৰশ্নটো হ'ল, বদন চন্দ্ৰ বৰফুকনক কোনে হত্যা কৰিছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ল ৰূপ সিং সুবেদাৰ। অসমলৈ মান অনাৰ বাবে বদন চন্দ্ৰ বৰফুকনক বিশ্বাসঘাতক হিচাপে অভিহিত কৰা হয়, আৰু তেওঁ আহোম সাম্ৰাজ্যৰ নামনি অসমৰ বৰফুকন যেতিয়া প্ৰধানমন্ত্ৰী আছিল, আৰু তেওঁৱে 1818 চনত ৰূপ সিং সুবেদাৰ হাতত প্ৰাণ হেৰুৱায়। নৱগ্ৰহ মন্দিৰ গুৱাহাটী কোনটো পাহাৰৰ শিখৰত অৱস্থিত? নীলাচল, চিত্তাচল, কালা পাহাৰ, জাপৰি। ইয়াৰ উত্তৰটো চাওঁ, শুদ্ধ উত্তৰটো হ'ল চিত্তাচল পাহাৰ। নৱগ্ৰহ হৈছে নটা গ্ৰহৰ মন্দিৰ, আৰু ই পূব গুৱাহাটীৰ চিত্তাচল পাহাৰৰ শিখৰত অৱস্থিত, আৰু এই মন্দিৰ জ্যোতিষশাস্ত্ৰ আৰু জ্যোতিৰ্বিদ্যাৰ বাবে জনাজাত আছিল, আৰু এইবাবে গুৱাহাটী প্ৰাক জ্যোতিষপুৰ বা জ্যোতিষশাস্ত্ৰৰ পূব চহৰ হিচাপে জনা যায়। আজি ভিডিঅ'টোৰ অন্তিম প্ৰশ্নটো হ'ল, অসমৰ কোনে বিখ্যাত দাণ্ডী যাত্ৰাত ভাগ লৈছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ল লীলাধৰ বৰুৱা। মহাত্মা গান্ধী আবাহনক্ৰমে লীলাধৰ বৰুৱাই দাণ্ডী যাত্ৰাত ভাগ লৈছিল, তেওঁ দীৰ্ঘকাল স্বাধীনতা সংগ্ৰামত অংশগ্ৰহণ কৰিছিল। এই ধৰণৰ প্ৰশ্নবোৰ আমাৰ অসম পুলিচত আহি থকা দেখা যায়, এইখিনি আপোনালোকে ভালদৰে চাব আৰু প্ৰতিটো প্ৰশ্নৰ নিজৰ বহী লিপিবদ্ধ কৰিব, লিপিবদ্ধ কৰি গ'লে আপোনালোকে সুফল পাব বুলি আশা কৰিব পাৰিব। ধন্যবাদ, থেংক ইউ ফৰ ৱাটচিং।